ভূপেন বৰা ডাঙৰীয়াক মই ধিক্কাৰ দিছো তেখেতে সমাজ যোগ্য নহয় আজি তেওঁ ৰাতিপুৱা প্ৰাৰ্থনা গাইছে গালি হওক যি গালি হওক তেখেত সমাজ যোগ্য নহয় তেখেত সমাজ যোগ্য নহয় নাটক কৰি কৈছে ককা দেউতাকে কিবা কোৱা বুলি যদি ককা দেউতাকে কৈছে তই অধম বুলি কৈছে মই ক'ব খোজোঁ যদি সঁচা কথাখিনি ভূপেন বৰা ডাঙৰীয়াই কয় যদি ককা দেউতাকে সঁচাকৈ ভূপেন বৰা ডাঙৰীয়াক সপোনত দেখাই কৈছে তেতিয়াহ'লে কৈছে ভূপেন বৰা তই অধম জাতিক ধৰ্মক ধ্বংস কৰিছ তুষ্টিকৰণৰ ৰাজনীতি কৰি কৰি ভগৱান কৃষ্ণক জেহাদী সজালি গতিকে তই অধম এই অধমক ক্ষমা নাই বুলি ককাকে কৈছে বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ আইনে নিজৰ ব্যৱস্থা নিশ্চয়কৈ হাতত ল'ব কিন্তু মই আকৌ কৈছোঁ ভূপেন বৰাক অধম বুলি ককাকে কৈছে বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ এই ক্ষমাৰ কোনো এই ক্ষমাৰ এই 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 পাপৰ কোনো ক্ষমা নাই ভগৱান শ্ৰীকৃষ্ণক জেহাদী বুলি কয় আৰু জেহাদী শব্দটো কাৰ যোনে হিন্দু মানুহক মাৰে যোনে পৃথিৱীখনক অত্যাচাৰ কৰে গোটেই পৃথিৱীখনক বম দি ধ্বংস কৰিব খোজে তাৰ পৰাই জেহাদ শব্দৰ সৃষ্টি হয় আৰু ভগৱান শ্ৰীকৃষ্ণক জেহাদী বনাবলৈ কৈছে ধৃতৰাষ্ট্ৰক জেহাদী বনাবলৈ কৈছে ভূপেন বৰাৰ এই অদম ভূপেন বৰাৰ এই যি কাম এই কামক পৃথিৱীয়ে ভাৰতবৰ্ষই হিন্দু সমাজে মনত ৰাখিব আৰু প্ৰত্যেক দিনাই গৰিহণা দিব ভগৱানক ভয় কৰিলে এনেকৈ কাম নকৰে আৰে এটা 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 গোষ্ঠীৰ এটা জনগোষ্ঠীৰ এচাম মনৰ ভূত বিচাৰি বিচাৰি ভগৱান শ্ৰীকৃষ্ণক জেহাদী বুলি কৈ দিলে ভগৱান শ্ৰীকৃষ্ণে লাভ জেহাদ বুলি কৰা কৈ দিলে তাতকৈ ডাঙৰ পাপ হ'ব পাৰে নেকি এই পাপৰ পৰা ভূপেন বৰা ডাঙৰীয়াই মুক্তি নাপায় আৰু ভূপেন বৰা ডাঙৰীয়াই আজি ক'লোঁ এই পাপৰ কাৰণে আহাবৰ তেওঁ নিৰ্বাচনত হাৰিব একে লেথাৰিয়ে চাৰিটা ইলেকশ্যনত তেখেতে হাৰিব আজি মই লিখি দিলোঁ দুৰাচাৰীটো বুজিছে ভগৱান শ্ৰীকৃষ্ণক যদি কোনোবাই কেনেকৈ ক'ব পাৰে দুৰাচাৰী অদম দুৰাচাৰী অদম আৰু মোৰ ক'বলৈ শব্দ নাই যিমান ক'বলগীয়া শব্দ আছে ভগৱান শ্ৰীকৃষ্ণৰ ক্ষেত্ৰত যদি কোনোবাই কয় মহাপুৰুষজনাৰ আমাৰ মহাপুৰুষ শংকৰদেৱৰ যি আমাৰ ধৰ্ম তাতে কৃষ্ণ কৃষ্ণ ৰাম ৰাম কৰিয়েই অসমীয়া জাতি আগুৱাইছোঁ তাতে অসমীয়া জাতিৰ এজন অসমীয়া জাতিৰ কুলাংগাৰ সন্তানে কৈ দিলে যে কৃষ্ণ হ'ল লাভজিহাদী গতিকে তেনেকুৱা কুলাংগৰ সন্তানক অসমীয়াই চিনাকি কৰি চিনাকি দিব অসমীয়াই প্ৰত্যুত্তৰ দিব আকৌ কৈছোঁ চতুৰ্থবাৰৰ কাৰণে ভূপেন বৰা ডাঙৰীয়াই একেৰাঠাৰি হ'ল ভূপেন বৰা ডাঙৰীয়াক মই ধিক্কাৰ দিছোঁ তেখেতে সমাজ যোগ্য নহয় গালিয়ে হওক যি গালিয়ে হওক তেখেত সমাজ যোগ্য নহয় তেখেত সমাজ যোগ্য নহয় নাটক কৰি কৈছে ককা দেউতাকে কিবা কোৱা বুলি যদি ককা দেউতাকে কৈছে তই অধম বুলি কৈছে মই ক'ব খোজোঁ যদি সঁচা কথাখিনি ভূপেন বৰা ডাঙৰীয়াই কয় যদি ককা দেউতাকে সঁচাকৈ ভূপেন বৰা ডাঙৰীয়াক সপোনত দেখাই কৈছে তেতিয়াহ'লে কৈছে ভূপেন বৰা তই অধম জাতিক ধৰ্মক ধ্বংস কৰিছ তুষ্টিকৰণৰ ৰাজনীতি কৰি কৰি ভগৱান কৃষ্ণক জেহাদী সজালি গতিকে তই অধম এই অধমৰ ক্ষমা নাই বুলি ককাকে কৈছে বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ আইনে নিজৰ ব্যৱস্থা নিশ্চয়কৈ হাতত ল'ব কিন্তু মই আকৌ কৈছোঁ ভূপেন বৰাক অধম বুলি ককাকে কৈছে বুলি মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ এই ক্ষমাৰ কোনো এই ক্ষমাৰ এই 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 পাপৰ কোনো ক্ষমা নাই ভগৱান শ্ৰীকৃষ্ণক জেহাদী বুলি কয় আৰু জেহাদী শব্দটো কাৰ যোনে হিন্দু মানুহক মাৰে যোনে পৃথিৱীখনক অত্যাচাৰ কৰে গোটেই পৃথিৱীখনক বম দি ধ্বংস কৰিব খোজে তাৰ পৰাই জেহাদ শব্দৰ সৃষ্টি হয় আৰু ভগৱান শ্ৰীকৃষ্ণক জেহাদী বনাবলৈ কৈছে ধৃতৰাষ্ট্ৰক জেহাদী বনাবলৈ কৈছে ভূপেন বৰাৰ এই অদম ভূপেন বৰাৰ এই যি কাম এই কামক পৃথিৱীয়ে ভাৰতবৰ্ষই হিন্দু সমাজে মনত ৰাখিব আৰু প্ৰত্যেক দিনাই গৰিহণা দিব ভগৱানক ভয় কৰিলে এনেকৈ কাম নকৰে আৰে এটা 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 গোষ্ঠীৰ এটা জনগোষ্ঠীৰ এচাম মনৰ ভূত বিচাৰি বিচাৰি ভগৱান শ্ৰীকৃষ্ণক জেহাদী বুলি কৈ দিলে ভগৱান শ্ৰীকৃষ্ণে লাভ জেহাদ বুলি কৰা কৈ দিলে তাতকৈ ডাঙৰ পাপ হ'ব পাৰে নেকি এই পাপৰ পৰা ভূপেন বৰা ডাঙৰীয়াই মুক্তি নাপায় আৰু ভূপেন বৰা ডাঙৰীয়াই আজি ক'লোঁ এই পাপৰ কাৰণে আহাবৰ তেওঁ নিৰ্বাচনত হাৰিব একে লেথাৰিয়ে চাৰিটা ইলেকশ্যনত তেখেতে হাৰিব আজি মই লিখি দিলোঁ দুৰাচাৰীটো বুজিছে ভগৱান শ্ৰীকৃষ্ণক যদি কোনোবাই কেনেকৈ ক'ব পাৰে দুৰাচাৰী অদম দুৰাচাৰী অধম আৰু মোৰ ক'বলৈ শব্দ নাই যিমান ক'বলগীয়া শব্দ আছে ভগৱান শ্ৰীকৃষ্ণৰ ক্ষেত্ৰত যদি কোনোবাই কয় মহাপুৰুষজনাৰ আমাৰ মহাপুৰুষ শংকৰদেৱৰ যি আমাৰ ধৰ্ম তাতে কৃষ্ণ কৃষ্ণ ৰাম ৰাম কৰিয়েই অসমীয়া জাতি আগুৱাইছোঁ তাতে অসমীয়া জাতিৰ এজন অসমীয়া জাতিৰ কুলাংগাৰ সন্তানে কৈ দিলে যে কৃষ্ণ হ'ল লাভজিহাদী গতিকে তেনেকুৱা কুলাংগৰ সন্তানক অসমীয়াই চিনাকি কৰি চিনাকি দিব অসমীয়াই প্ৰত্যুত্তৰ দিব আকৌ কৈছোঁ চতুৰ্থবাৰৰ কাৰণে ভূপেন বৰা ডাঙৰীয়াই একেৰাঠাৰি হ'ল।